Hello everyone, welcome back to my YouTube channel. আজি আমি চাম অসম ITI এডমিশন কেনেকৈ এপ্লাই কেনেকৈ কৰিব লাগে আৰু তাৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হয় আপোনাৰ কি ট্ৰেডছ আছে মানে কি বিভাগ আছে যত আপুনি এপ্লাই কৰিব পাৰে আৰু কেনেকৈ এপ্লাই কৰিব লাগে কোন প্ৰথমতে আপুনি এপ্লাই কৰিব লাগিল বা ডিটেইলছ চাব লাগিলে ASSAM ITI বুলি সার্চ এডমিশন বুলি সার্চ কৰিব সার্চ কৰাৰ লগে লগে ফাৰ্স্ট লিংক যেটো আহিব ITI Assam তাত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে তেওঁলোকৰ Skill Employment and Entrepreneurship Department Government of Assam website to khol khabo yat news and event prothom jitu link dekhibo apply/login for Assam ITI counseling tat click koribo tat click korar loge loge teolokor apply kora prothom page to khol khabo jodi apuni already register kori rakhise nijoge tetia hole yat application number password security pin di apuni login koribo pare aru jodi kora nai tetia hole প্ৰথমতে ৰি-ৰেজিস্টাৰ কৰি লব লাগিব আৰু যদি পাহৰিছে তেতিয়া হলে ফৰগট এপ্লিকেশন নাম্বাৰ এইটোত ক্লিক কৰিব লাগিব এতিয়া আমি চাম প্ৰথমতে ৰি-ৰেজিষ্ট্ৰেচন কেনেকৈ কৰে ৰি-ৰেজিষ্ট্ৰেচন কৰাৰ আগতে কেইটামান কথা আপোনালোকে জানিব লাগিব যে আপোনাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হয় কি আছে কি নাই সেইখিনি তেওঁলোকৰ ৱেবছাইটত পাই যাব এতিয়া এইখন হৈছে লিষ্ট তেওঁলোকে দিয়া এইখন হৈছে লিষ্ট মিনিষ্ট্ৰি অফ স্কিল ডেভেলপমেন্ট এন্টাৰপ্ৰেনিয়ৰশিপৰ পৰা দিয়া যে প্ৰত্যেকটো বিভাগতে কেনেকুৱা ধৰণৰ এলিজিবিলিটি লাগিব তো এইখন লিষ্ট যদি আপোনালোকক লাগে কমেন্ট কৰিব মই মোৰ ইউটিউব চেনেলত পিন কৰি দিম আপোনালোকে লৈ ল'ব পাৰিব তো ইয়াতে ইঞ্জিনিয়াৰিং নন ইঞ্জিনিয়াৰিং বহুতবোৰ ভাগ আছে এই হিচাপত ইয়াতে কিছুমান এলিজিবিলিটি ক্ৰাইটেৰিয়া দি থৈ দিছে আপোনালোকে ইচ্ছা কৰিলে এইটো চাই ল'ব পাৰে তাৰ পাছত আহিব যে গভৰ্নমেন্ট ইনষ্টিটিউট কেইখন আছে এতিয়ালৈকে টোটাল 44 খন গভৰ্নমেন্ট ITI স্কুল আছে কল ইনষ্টিটিউট আছে সেই কেইখনৰ লিষ্ট হৈছে এইকেইখন মই লিংকটো ইউটিউবৰ ডেসক্ৰিপচনত দি দিম আপোনালোকে চাই ল'ব তাৰ পৰা আপোনালোকৰ নিজৰ ডিস্ট্ৰিক্টত আছে নে নাই আৰু যি সকলে ক্লাস 8 পাস কৰা নাই তেওঁলোকে কেনেকৈ ITI এপ্লাই কৰিব লাগিব তাৰ কাৰণে এখন ফৰ্ম আছে এই ফৰ্মখন হৈছে এইখন এটা নিউ ক্যান্ডিডেট ৰেজিষ্ট্ৰেচনত যাম তাত যেতিয়া ক্লিক কৰিম এটা নতুনকৈ ওয়েব পেজ খোল খাব তাতে ইয়াতে কিছুমান লিখা আছে আপোনালোকে পঢ়ি ল'ব আৰু আপুনি আই এগ্ৰিত ক্লিক কৰিব আই এগ্ৰিত ক্লিক কৰাৰ লগে লগে প্ৰথম আহিব ক্যান্ডিডেট নেম তাৰ পাছত আহিব ফাদাৰ্স নেম মানে দেউতাৰ নেম মাৰ নাম ডেট অফ বাৰ্থ মানে প্ৰথমতে আপুনি ডে সিলেক্ট কৰিব লাগিব মন্থ সিলেক্ট কৰিব লাগিব আৰু ইয়াৰ সিলেক্ট কৰিব লাগিব তাৰ পাছত জেন্ডাৰ মেল ফিমেল আদাৰ্স কি হয় হেতু ইয়াতে ফিল আপ কৰিব লাগিব মই ইয়াত মান্থটো সিলেক্ট কৰিব কোনটো মান্থত আপুনি জন্ম গ্ৰহণ কৰিছিলে তাৰ পাছত আহিব ইয়াৰটো এই ড্ৰপ ডাউন মেনুৰ পৰা আপোনালোকে ইয়াৰটো সিলেক্ট কৰি ল'ব তাৰ পাছত আহিব জেন্ডাৰ আৰু এই মোবাইল নম্বৰটো এনেকুৱা দিব যেটো আপোনাৰ সহজতে পোৱা হয় নিজৰ মা দেউতাৰ হয় বা আপোনাৰ নিজৰ পাৰ্সোনেল হয় কাৰণ ইয়াতে ভৱিষ্যতে OTP আহিব আৰু যেটো OTP আপোনালোকে ইন ফিউচাৰ দি থাকিব লাগিব তাৰ পাছত আহিব ইমেইল আইডি আপোনাৰ ভ্যালিড ইমেইল আইডিটো ফিল আপ কৰিব মই মোৰটো দি দিছো তাৰ পাছত আপোনাৰ পাসওয়াৰ্ড এটা চুজ কৰিব লাগিব আপুনি নিজে পাসওয়াৰ্ড এটা দিব যেটো আপোনাৰ সাধাৰণতে মনত থাকে পাসওয়াৰ্ডটোত কি কৰিব এটা ক্যাপিটাল লেটাৰ দিব এটা স্পেশাল লেটাৰ মানে হৈছে এনেকুৱা $, এনেকুৱা ধৰণৰ যিমানবোৰ আছে তেনেকুৱা ধৰণৰ এটা যিকোনো এটা ক্যাৰেক্টাৰ থাকিব লাগিব বাকি কিটা স্মল লেটাৰ থাকিব লাগিব আৰু এটা নাম্বাৰ থাকিব লাগিব এটা বা তাতকৈ বেছি নাম্বাৰ থাকিব পাৰে মই ঠিক তেনেকৈ দি দিছো এটা পাসওয়াৰ্ড মোৰ যেটো সহজে মনত থাকে আৰু সিকিউৰিটি পিনটো হৈছে এইটো যেটো আপোনালোকে ইয়াতে দেখা পায় হেতু যেনেকৈ দেখিছে ক্যাপিটাল লেটাৰ থাকিলে ক্যাপিটাল লেটাৰ দি দিব তাৰ পাছত সাবমিট কৰি দিব ইয়াতে খুদিব আপুনি সাবমিট কৰিব বিচাৰনে ওকে ক্লিক কৰিব যদি আপোনাৰ কিবা ভুল আছে আপোনালোকে এতিয়া ইয়াতে গৈ এডিট অপচনত গৈ এডিট কৰিব পাৰে নহলে ডাইৰেক্টলি কি কৰিব পাৰে সাবমিট আৰু নেক্সট বাটনত ক্লিক কৰিব পাৰে ক্লিক কৰাৰ লগে লগে মোবাইলত এটা OTP যাব এই OTP টো আপুনি ইয়াতে দিব লাগিব ঠিক তেনেকৈ আপোনাৰ ইমেইলতো এটা OTP যাব ভেৰিফাই এণ্ড ফাইনেল সাবমিট ক্লিক কৰিব এটা ভেৰিফাই হোৱাৰ পাছত আপোনাৰ আহিব এপ্লিকেশন ফৰ্ম ইনকমপ্লিট হৈ আছে ৰেজিষ্ট্ৰেচন ফৰ্ম আপোনাৰ কমপ্লিট হৈ গল এতিয়া দেখিব আপোনাৰ ইয়াতে দেখিছে এপ্লিকেশন নাম্বাৰ এটা আপোনাক দিছে এইটো আপুনি কাগজত লিখিলক যেনেকৈ পাৰে লিখিলক যাতে এটো নাপাহৰে তাৰ পাছত ফিল এপ্লিকেশনত আপুনি ক্লিক কৰিব কোন ষ্টেটত হয় হেতু সিলেক্ট কৰিব তাৰ পাছত আপোনাৰ ৰিলিজন দিব হেতু আপুনি দি দিব তাৰ পাছত আছে ক্যাটেগৰি আপুনি জেনাৰেল হয় ST SC প্লেন হয় বা আদাৰ OBC হয় যেটো হয় এটো দি দিব সাব ক্যাটেগৰি ডিটেইলছত আপুনি EWS হয় নেকি বা নন
নট এপ্লিকেবল হেতু যেটো হয় হেতু আপুনি দি দিব ফিজিক্যালি হ্যান্ডিক্যাপ হয় নেকি সুধিছে যদি হয় দিব নহলে নো দিব আদার ইনফরমেশন যে লিগ্যাল গার্জিয়ান ফ্যামিলি এনুৱেল ইনকাম হেতু আপুনি টপ ডাউন মেনুৰ পৰা সিলেক্ট কৰি লৈ লব হাইয়েষ্ট এডুকেশন কোৱালিফিকেশন কি কৰিছে আপুনি গ্ৰেজুৱেট হয় 8 10 12 ডিপ্লোমা জি পাস কৰিছে হেতু ইয়াতে দি দিব মই গ্ৰেজুৱেট হয় গ্ৰেজুৱেট এনেব কাৰণে গ্ৰেজুৱেট সিলেক্ট কৰিছো নেক্সট 7 নেক্সট কৰিব ক্লাস 10 or equivalent details যদি পাস কৰিছে তেতিয়া হলে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনাৰ পাস কৰিছে নে এপিয়াৰ হৈছে এটো দিব আপুনি পাস কৰিলে পাস বুলি দি দিব তাৰ পাছত পাসিং ইয়াৰ কোনটো ইয়াৰত পাস কৰিছে আপুনি হেতু দি দিব মই যিকোনো ৰেন্ডম ইয়াৰ এটা দি দিছো মই দেখুৱাবলৈকে সাবজেক্ট কি আছিল আপোনাৰ ম্যাথমেটিক্স আছে হেই গুটে কিটা ইয়াতে সিলেক্ট কৰিব আপুনি যদি বিচাৰি না পাই ইয়াতে টাইপ কৰি দিব তেতিয়া হলে আহি যাব এই হিচাপত সিলেক্ট কৰিব তাৰ পাছত ইয়াতে পাসিং স্ট্যাটাস কি আছে পাস যদি গুটে কিটা পাস কৰিছে আপুনি পাস সিলেক্ট কৰিব ম্যাক্সিমাম মার্কস সকলোতে 100 এ আছিল গতিকে মই 100 দি দিছো তাৰ পাছত কিমান মার্কস পাইছিলে আপুনি হেতু লিখিব আৰু যদি আপোনাৰ নতুনকৈ কিবা সাবজেক্ট ৰৈ গৈছে এটো আপুনি ইয়াতে এড সাবজেক্ট কৰিলে এড কৰি লব পাৰিব এতিয়া এই গুটে ডিটেইলস খিনি ফিল আপ হোৱাৰ পাছত আপুনি কি কৰিব 7 নেক্সট কৰিব আপোনাৰ টোটাল সাবজেক্ট 100 কিমান মার্কস পাইছে এটো আহিছে আৰু কিমান পার্সেন্ট আছে অটোমেটিক্যালি ইয়াতে ক্যালকুলেট কৰি লব তাৰপিছত 7 নেক্সট কৰিব তাৰপিছত আপোনাৰ এড্ৰেছটো উদিছে এতিয়া এড্ৰেছ খিনি আপুনি ফিল আপ কৰিব লাগিব প্ৰথম লিখিব ভিলেজ তাৰপিছত কলোনি বা পুলিশ ষ্টেচন সাব লোকেলিটি যি আছে হেতু লিখিব নিজৰ সিটি টাউন বা পোষ্ট অফিস ইয়াতে লিখিব কাউন্ট্রি ইন্ডিয়া হ'ব স্টেট আসাম হ'ব ডিস্ট্রিক্ট নিজৰ ডিস্ট্রিক্টখন যেটো হয় হেতু লিখিব পিন কোড যেটো হয় হেতু লিখিব আৰু অল্টারনেট ইমেইল আইডি যদি সেকেন্ড ইমেইল আছে এটো আপোনালোকে ইয়াতে দিব পাৰিব আৰু এটো হৈছে আপোনাৰ অল্টারনেট মোবাইল নম্বৰ যদি ঘৰৰ আন কাৰোবাৰ মোবাইল নম্বৰ দিব বিচাৰিছে হেতু ইয়াতে দিব পাৰিব আৰু যদি এই গুটেখিনি এড্ৰেছ আপোনাৰ প্ৰেজেন্ট এড্ৰেছ হয় সেম এজ কৰেসপন্ডেন্স এড্ৰেছ তেতিয়া আপুনি কি ক্লিক কৰিব এই গুটেখিনি ইয়াতে কপি হৈ যাব তাৰ পাছত আপুনি 7 নেক্সট কৰিব মই এইখিনি ফিল আপ কৰি উঠি আপোনাক এন্ট্ৰি কৰা বাকিখিনি দেখুৱাই দি দিম ইয়াৰ পাছত আহিব আপোনাৰ ফটোগ্ৰাফ ডেট অফ বাৰ্থ সাৰ্টিফিকেট আৰু মাৰ্কস 10th মার্কশিট আৰু সার্টিফিকেট এই গুটেখিনি বিশেষকৈ বাৰ্থ সার্টিফিকেট আৰু 10ৰ সার্টিফিকেট যিখন আছে সেইখন আপোনাৰ পিডিএফ লাগিব বাকি ফটো হৈছে আপোনাৰ জেপিজি ফৰমেটত লাগিব সো ইয়াতে ক্লিক কৰিব ক্লিক কৰি উঠি নিজৰ ফটোখন আপলোড কৰিব ইয়াতে আপোনাৰ ফাইনাল পাসপোর্ট সাইজ ফটোখন আপলোড হৈছে সেভ কৰি দিব নেক্সট আহিব আপোনাৰ বাৰ্থ সাৰ্টিফিকেট একে প্ৰসেস আপুনি ইয়াতে গৈ উঠি আপোনাৰ বাৰ্থ সাৰ্টিফিকেট সিলেক্ট কৰি ওপেন কৰিব প্ৰিভিউ এণ্ড আপলোডত ক্লিক কৰিব তাৰপিছত আপুনি সেভ কৰিব তাৰপিছত আহিব 10ৰ মাৰ্কশিট সাৰ্টিফিকেট এটো ওপেন কৰিব প্ৰিভিউ আপলোডত ক্লিক কৰিব সেভ কৰিব আপোনাৰ গুটেখিনি ইয়াতে দেখুৱাই দিব এই গুটেইখন আপলোড হোৱাৰ পাছত আপোনাৰ ইয়াতে নতুনকৈ শো কৰিব আপোনাৰ ডিটেইলস খিনি কিমান মার্কস পালে কি পালে এই গুটেইখিনি তাৰ পাছত আপুনি ইয়াতে ডিক্লেৰেশনত ক্লিক কৰিব সেভ এণ্ড ফাইনাল সাবমিট কৰিব ইয়েস কৰিব আপুনি সাবমিট কৰাৰ পাছত এটো এনেকৈ আহিব ৰেজিষ্ট্ৰেচন প্ৰসেস কমপ্লিটেড সাকসেসফুলি আপোনাৰ সাকসেসফুলি ৰেজিষ্ট্ৰেচন হৈ গৈছে এতিয়া আপুনি এইখন যিখন ৰেজিষ্ট্ৰেচন হৈ গল সেইখনত কৈছে যে
You are requested to take a printout of the application form available against the candidate profile option and visit near the government ITI for document verification. এতিয়া এইখন কোড পাব candidate profile ক্লিক কৰিব এইখন ইয়াতে আহিব আহাৰ পাছত আপুনি ডাউনলোড candidate profile ক্লিক কৰিব ক্লিক কৰিলে আপোনাৰ যিখন candidate profile জেনাৰেট হৈছিল বা ৰেজিষ্টাৰ কৰোঁতে যিখিনি ডিটেইলছ দিছিল সেইখিনি দেখুৱাব সেইখিনি দেখুৱাৰ পাছত আপুনি এইখন প্ৰিন্ট আউট কৰি লৈ ল'ব যিকোনো দোকানত গৈ প্ৰিন্ট আউট কৰি ল'ব আৰু আপুনি গভৰ্নমেন্ট যিকোনো এখন ITI ত গৈ ডকুমেন্ট ভেৰিফিকেশন কৰি লৈ ল'ব আপুনি গম পাইছে অলৰেডি লাষ্ট ডেট আহি গৈছে 14 তাৰিখ গতিকে অতি সোনকালে এইখিনি কাম কৰি ল'ব আপোনালোকে বিশেষকৈ গভৰ্নমেন্ট ITI লিষ্ট যিখন আছে এখন চাই ল'ব আপোনাৰ নিয়াৰেষ্ট ডিস্ট্ৰিক্টত যিখন ITI পৰে সেইখনতে যাব আপুনি গৈ এপ্লাই কৰিব আৰু ইয়াতে যিখিনি ট্ৰেড দিয়া আছে ট্ৰেড খিনি বিশেষকৈ ভালকৈ চাই ল'ব কাৰণ আপুনি ক্লাছ 10 পাস ম্যাক্সিমাম এতিয়া 10 পাসে হয় গতিকে ভাল ব্ৰাঞ্চ এটা পালে আপোনালোকৰ কাৰণে ভাল হয় এইনাকৈ আপোনালোকে কমপ্লিট ৰেজিষ্ট্ৰেচন প্ৰসেছটো কৰিব লাগে আৰু ইন ফিউচাৰ যেতিয়া আপোনালোকক দৰকাৰ হ'ব আপুনি কোনটো কেডাৰ এলোকেট হ'ল সিট এলটমেন্ট ৰিজাল্ট কি আহিলে এইবোৰ আপোনালোকে ইয়াতে দেখা পাব এইটো হৈছে কমপ্লিট অনলাইন এপ্লিকেশন প্ৰসেছ গতিকে আপুনি এনেকৈ কৰিব এটো লগ আউট কৰিব আৰু আপোনাৰ এপ্লিকেশন নম্বৰটো ইয়াতে ওপৰত শো কৰিব এই এপ্লিকেশন নম্বৰটো আটাইতকৈ ইম্পৰ্টেন্ট হয় আৰু এইটো ৰাখি থৈ দিব যদি আপোনালোকে ভিডিওটো চাই ভাল পালে তেতিয়াহলে লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ